Hello friends, welcome to my channel TK Assamese. So friends, title se gome paise moi kihor bikhoye kom aji jetu ghorote asu dhunia koi bujai dim bahute comment kori ase je ITI online process jetia hoy tat kene koi apunaloke counseling koribo kene koi trade select koribo. So friends, NCBT notice mote NCBT ekhon notice dise ITI NCBT central pharor para je online cholibo agost mahote karon July mahot exam cholibo NCBT जेते सेंट्रल और किंतु অসম गभर्नमेंट एटीएलके केने किमान तारिखे सलाबा परीक्षा हितु दिया ना एटीएल नोटिस ओला ना एटीएलके किंतु आपनलक कम মই केने गय काउन्सिलिং কৰিব লাগে জুৱাবৰৰ যেটো প্ৰসেস আছে সেই প্ৰসেসটিতে এইবাৰো তেনকৈ হ'ব কাৰণ 2016 চনৰ পৰা 2020 পৰিল এবাৰ 2016 ৰ পৰা 19 চনলৈকে এই তিনিবাৰ একে প্ৰসেসতে অনলাইন চলিছে অনলাইন কাউন্সিলিং যি হৈছে সব একেই হৈছে कारण 2016 सनत आमी जेतिया करिसिलो तेतियाव तेनेकै আছিল আৰু 17 তো जेने কৈছে 18 19 ए চাৰিবাৰ तेनेकै অনলাইন প্ৰসেস চলিছে সো নিশ্চয় এইবাৰো तेनेकै চলিব আৰু কাউন্সেলিং কেনেকৈ কৰিব আপোনালোকে সো জুৱাবৰৰ যিখন কাউন্সেলিং শিডিউল আছে সেই শিডিউল মতে আপোনালোকক বুজাই দিম ধুনিয়াকৈ কাৰণ যেতিয়া অনলাইন হ'ব তেতিয়া আপোনালোকে বিন্দাস অনলাইন কৰিব পাৰিব টেট সিলেক্ট কৰিব পাৰিব গোটেইখিনি বুজি পাব সেই কাৰণে সো ভিডিওতে হেকলৈকে চাব এইখন আছে জুৱাবৰ কাউন্সেলিং শিডিউল আৰু ইয়াত আছিল জুৱাবৰ 30 মেৰ পৰা আৰম্ভ হৈছিল মই তে আপোনালোকক দেখুৱাই দিম মানে কেনেকৈ কৰিব লাগিব কাউন্সেলিং সো প্ৰথমতে তো ৰেজিষ্ট্ৰেচন কৰিব লাগিব আপোনালোকৰ অনলাইন যেতিয়া খোলা দিব অনলাইন খোলা দিয়াৰ লগে লগে ৰেজিষ্ট্ৰেচন কৰিব লাগিব ইয়াৰ পিছত 2 নম্বৰত কি দিছে ভেৰিফিকেশন কৰিব লাগিব Verification মানে আপোনালোকৰ ডকুমেন্টস পাতি আপোনালোকৰ যিখন আইটি ওচৰত আছে সেই আইটি খনত যাব লাগিব ভেৰিফিকেশনৰ কাৰণে ভেৰিফিকেশন কৰাৰ পিছত ৰেংক জেনাৰেচন 3 নম্বৰত অৰ্থাৎ ৰেংক কলাবা আপোনাৰ কিমান নম্বৰ ৰেংকত আছে কিমান নম্বৰ ৰেংকত নামটো আছে হেনেকুৱা আৰু তাৰ পিছত 4 নম্বৰত থাকিব ITI ফাৰ্স্ট কাউন্সেলিং অৰ্থাৎ যেতিয়া ভেৰিফিকেশন কৰিব ৰেংক জেনাৰেচন ওলাব তাৰ কেইদিনমান পিছত ফাৰ্স্ট কাউন্সেলিং আৰম্ভ হ'ব ইয়াত আপোনালোকৰ ট্ৰেড সিলেকশন কৰিব লাগিব আপোনালোকৰ জোট আইটিআই কৰিব বিচাৰে এনেকৈ সিলেক্ট ফাৰ্স্ট কাউন্সেলিং সিলেক্ট কৰাৰ পিছত এলটমেন্ট অফ সিট এলটমেন্ট লেটাৰ এখন ওলাব আপোনালোকৰ এইখন এই ডিএছ এলটমেন্ট অফ সিট মানে ইয়াত আপোনালোকৰ যে সিট পাইছে এলটমেন্ট লেটাৰত গম পাব যে আপোনালোকৰ ইয়াত সিট পাইছে জোটে এপ্লাই কৰিছে ঠিক তেনেদৰে যদি ফাৰ্স্ট কাউন্সেলিংত এনেকৈ সিট নাপায় এলটমেন্ট লেটাৰ নোলাই তাৰ পিছত আপোনালোকৰ পুনৰ Second counseling, 7 number DIS second counseling কৰিব লাগিব তাতো তেনেকুৱা কৈ allotment sheet ওলাব allotment sheet second counseling অৰ ইয়াৰ পিছত আপোনালোকৰ এডমিশনৰ ডেট দিব 3 দিন মান 3-4 দিন এডমিশন ডেট দিব হেনেকুৱা কৈ তাৰ পিছত 10 নম্বৰত দিছে থাৰ্ড কাউন্সেলিং অৰ্থাৎ ফাৰ্স্ট কাউন্সেলিং সেকেন্ড কাউন্সেলিং যোৱাৰ পিছত থাৰ্ড কাউন্সেলিং আহিব থাৰ্ড কাউন্সেলিংটো তেনেকৈ হ'ব ট্ৰেড সিলেক্ট কৰিব লাগিব মানে আপোনালোকৰ সিট নোপোৱালৈকে এনেকৈ সিলেক্ট কৰি যাই থাকিব লাগিব আটাইতকৈ লাষ্ট কাউন্সেলিং হৈছে 6 কাউন্সেলিং দেখিছেনে 6 কাউন্সেলিং এনেকৈ আপোনালোকে ৰখি থাকিব লাগিব মানে ওয়েট কৰি থাকিব লাগিব যেতিয়া 6 কাউন্সেলিং হ'ব 6 কাউন্সেলিং লাষ্ট তেতিয়া আপোনালোকৰ যদি সিট পালে আৰু নাপালে নাই এনেকৈ তাৰ মানে কম্পালিন আপোনালোকে যদি কিবা ডাউট আছে কমেন্টত সুধিব মোক মইলৈ মোক ফেসবুকতো সুধিব পাৰিব মই বা ইনষ্টাগ্ৰামত টুইটাৰত মই আপোনালোকক লিংকবোৰ ডেসক্ৰিপচনত দি দিছো সো মোক পাৰ্সোনালি মেসেজ কৰি সুধিব পাৰিব মই ইয়াৰ বিষয়ে মই গোটেইখিনি জানো যেটো মই নিজে আইটিআই অনলাইন কৰি আইটিআই পঢ়ি কমপ্লিট কৰি সাৰ্টিফিকেট লৈ আহিছো এতিয়া সো फ्रेंड्स চ্যানেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আপোনালোকে কাৰণ এনেকুৱা আপোনালোকৰ যি অসুবিধা হয় সেই অসুবিধাবোৰ মই মোৰ ভিডিওৰ জৰিয়তে আপোনালোকক সহায় কৰিম সো আজিৰ ইমানই ধন্যবাদ